নমস্কার, বিপিএমৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজি আহিছোঁ আমি আপোনালোকৰ আগত এখন এডমিশ্যন নটিচ লৈ আপোনালোকৰ আগলৈ আহিছোঁ। আৰু আপোনালোকে চাব যে যিসকল আমাৰ কেণ্ডিডেটে ডি এল এড কৰিম বুলি ইতিমধ্যে ভাবি আছে তেওঁলোকৰ বাবে সুখবৰ আহি পৰিছে। ইতিমধ্যে প্ৰি এণ্ট্ৰি টেষ্ট পেট 2022 ইতিমধ্যে অসম চৰকাৰে ডি এল এড যিসমূহ ইনষ্টিটিউট আছে তেওঁলোকৰ বাবে মুকলি কৰি দিছে। টু ইয়াৰ ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন ডি এল এড কোৰ্চ 2022 আৰু 24 চনৰ এই দুটা বছৰৰ বাবে এই কোৰ্চটো ইতিমধ্যে দিছে। আৰু আপোনালোকে ইয়াতে চাওক, যিখন এডমিশ্যন নটিচ দিছে তাতে আপোনালোকৰ দেখুৱাই দিয়া হৈছে যে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকৰ 10+2 লাগে, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ এটলিষ্ট 50% মাৰ্ক লাগে। আৰু আপোনাৰ যিসমূহ কেণ্ডিডেটছে বিলগিং এছ চি এছ টি বা হিলছ বা প্লেনছৰ কাৰণে তেওঁলোকৰ বাবে 5% মাৰ্কছ ৰিলেক্সেশ্যন থাকে। তদুপৰি এইসমূহ কেণ্ডিডেটে যিটো আমাৰ এইচ টি টি পি এছ এছ চি ই আৰ টি পি টি ডট ইনত আপোনালোকে লগ ইন কৰি গোটেই তথ্যখিনি পাব পাৰিব আৰু অনলাইন কৰিব পাৰিব। আৰু ইয়াৰ বাবে এজ ধাৰ্য কৰা হৈছে 18 বছৰৰ পৰা 34 বছৰ বয়সলৈকে আৰু 2 ইয়াৰ্ছ আপোনালোকৰ ৰিলেক্স থাকিব আপাৰ এজ লিমিট যিসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে। তাৰোপৰি ইয়াতে ৰিজাৰ্ভেশ্যন ছিষ্টেম আছে। আৰু আপোনালোকে কেনেধৰণে এপ্লাই কৰিব এই সম্পৰ্কে সকলো এছ চি আৰ টি পি টি ডট ইনত আপোনালোকে সমূহ বস্তু উপলব্ধ হয়। আৰু এই এক্সাম দিবৰ বাবে এপ্লিকেশ্যন ফিজ ধাৰ্য কৰিছে 600কৈ। আৰু আপোনালোকে এইটো অনলাইন মোডত পে' কৰিব পাৰে ইণ্টাৰনেট বেংকিং, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ডৰ জৰিয়তে। আৰু এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ফিল আপ কৰাৰ পিছত আপোনালোকে এডমিটৰ বাবে ৱেইট কৰিব লাগিব। আৰু সেই সম্পৰ্কে গোটেই তথ্য দি থৈছে অপেনিং অফ অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যন 22 মাৰ্চ 2022, অৰ্থাৎ 22 মাৰ্চ 2022ৰ পৰা ষ্টাৰ্টিং হৈছে। আৰু ক্লজিং যিটো ডেট হ'ব ছাবমিশ্যনৰ সেইটো 10 এপ্ৰিল 2022। আৰু ডাউনলোডিং এডমিট কাৰ্ড আপোনালোকে 20 তাৰিখে আপোনালোকে ডাউনলোডিং কৰিব পাৰিব 20 মে'ত। আৰু যিখিনি আপোনালোকৰ ইতিমধ্যে ডেট অফ ছাবমিশ্যন বা ডেট অফ প্ৰি এণ্ট্ৰি টেষ্টটো আপোনালোকৰ যিটো হ'ব সেইটো 29 মে' 2022 দেওবাৰে অনুষ্ঠিত হ'ব এই পৰীক্ষা। আৰু ডিক্লেৰেশ্যন অফ ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক 24 জুন 2022 তাৰিখে আপোনালোকে এইসমূহ মানে ৰিজাল্ট আপোনালোকে পাব। আৰু ৰিজাল্ট পোৱাৰ পিছত আপোনালোকে আপোনালোকৰ ডকুমেণ্টছ লৈ আপোনালোকৰ স্থানীয় বা নিজৰ জিলাখনৰ যিকেইটা বেছিক ট্ৰেইনিং চেণ্টাৰ আছে বা ডাইট আছে তাত আপোনালোকে নিজৰ নিজৰ ডাটাসমূহ লৈ আপোনালোকে তাত নিজৰ নিজৰ নামভৰ্তি কৰিব পাৰিব। আৰু প্ৰথমতে আপোনালোকে এই এডভাৰটাইজমেণ্ট পায়েই আপোনালোকে প্ৰিপেৰেশ্যন আৰম্ভ কৰক, যিহেতু পি ই টিৰ কাৰণে বিভিন্ন ধৰণৰ গাইডবুক আছে আৰু কি কি পঢ়িব লাগিব সেই সম্পৰ্কে আপোনালোকে জানিব। আৰু সেই গাইডবুকসমূহ আপোনালোকে কালেক্ট কৰক আৰু আপোনালোকে ভাল ধৰণে পঢ়ক। সকলোকে শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোৰে দিনটো শুভ হওক। ধন্যবাদ।